ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি আৰু তেনে সময়তে মই আজি উপস্থিত আছোঁ নগাঁও জিলাৰ চামগুৰি আৰু চামগুৰিটো দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে উৎসাহমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে নগাঁও চামগুৰিত আৰু চামগুৰিৰ তিনিআলিত যি সাৰ্বজনীন ৰাস মহোৎসৱ আছে সেই ৰাস মহোৎসৱ বিভিন্ন স্থানৰ পৰা আহি দৰ্শকসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু তেনে সময়তে মই আজি উপস্থিত হৈছোঁ ইয়ে নিউজ প্লাছ আজি উপস্থিত হৈ আছোঁ মই ইয়াত ৰাসৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ কেমেৰা পাৰ্চনৰ আচলতে ৰাসৰ পৰিৱেশ দেখুৱাব এয়া হৈছে নগাঁও জিলাৰ চামগুৰিৰ ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱৰ পৰা আমি পোনে পোনে দেখুৱাই আছোঁ ডিএ নিউজ প্লাছত আচলতে ক'ব লাগিব যে যোৱাকালি যি শিশুলীলাৰ পিছতে আজি মহাৰাস অনুষ্ঠিত হৈছে আৰু মহাৰাস অনুষ্ঠিত কৰাৰ বাবে দৰ্শকসকলৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে আচলতে বিভিন্ন স্থানৰ পৰা আহি গোপীসকলে ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু কেমেৰা পাৰ্চনে ইয়াৰ পৰিৱেশ দেখুৱাই আছে আচলতে ক'ব লাগিব যে যিহেতু দ্বিতীয় বৃন্দাবনত পৰিণত হৈছে সমগ্ৰ ৰাজ্য যাৰ মোৰ লগত কমিটিৰ লোক আছে মই পোনে পোনে কমিটিৰ লোকসকলৰ ওচৰলৈকো যাম আচলতে কেনেধৰণৰ প্ৰস্তুতি আয়োজন কৰিছে আৰু পূৰ্ণ প্ৰস্তুতি চলাই থকা পৰিলক্ষিত হৈছে আৰু বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ৰাসৰ ব্যাপক প্ৰস্তুতি আৰু ক'ব লাগিব যে দ্বিতীয় বৃন্দাবনত পৰিণত হৈছে সমগ্ৰ ৰাজ্য আৰু মোৰ লগত কমিটিৰ লোক আছে কি ক'ব এইখন কোন জেগা হয় আৰু এইবাৰ প্ৰস্তুতি কেনেকুৱা আপোনালোকে আমাৰ 77তম চামগুৰি ৰাস উৎসৱ উদযাপন সমিতিৰ তৰফৰ পৰা আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ প্ৰস্তুতি আমাৰ কালি আমাৰ শিশুলীলা গ'ল আজি শ্ৰীকৃষ্ণৰ মহাৰাস কাইলৈ মিৰিদান সাংস্কৃতিক ব্যৱস্থা সাংস্কৃতিক গোষ্ঠীৰ ব্যৱস্থাপনাত দক্ষযজ্ঞ ভাওনা প্ৰদৰ্শন গতিকে সমূহ ৰাইজৰ উপস্থিতি আমি আপোনালোকৰ চেনেলৰ জৰিয়তে আমি বিনম্ৰভাৱে কামনা কৰিলোঁ আমি যথেষ্ট কষ্ট কৰিছোঁ ৰাসখনৰ কাৰণে আৰু তাৰ বাবে আমি সঁহাৰিও পাইছোঁ দৰ্শকৰ বহুত সঁহাৰি আপুনিও আপোনালোকৰ চেনেলৰ জৰিয়তে আমি দেখালে ভাল পাম আমাক বহুত সঁহাৰি জনাইছে হয় নিশ্চয়কৈ আচলতে দেখিবলৈ পোৱা যাব যে দ্বিতীয় বৃন্দাবনত পৰিণত হৈছে এতিয়া সমগ্ৰ ৰাজ্য আৰু ঠিক তেনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে চামগুৰিটো দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ উৎসাহ উদ্দীপনা আৰু আচলতে ক'ব লাগিব যে যোৱাকালি শিশুলীলাৰ পিছতে আজি মহাৰাস অনুষ্ঠিত কৰিছে মোৰ লগত আৰু এজন লোক আছে মই পোনে পোনে তেওঁৰ ওচৰলৈ গৈছোঁ কি ক'ব যিহেতু সমগ্ৰ ৰাজ্যজুৰি ৰাসক্ৰিয়া চলি আছে দ্বিতীয় বৃন্দাবনত পৰিণত হৈছে সমগ্ৰ ৰাজ্য কেনেকুৱা আজি সুন্দৰ পৰিৱেশ যোৱাকালিৰ পৰা 26-27-28 তাৰিখে আমাৰ চামগুৰিৰ যি 77 ৰাস মহোৎসৱ সেই 77তম ৰাস মহোৎসৱ যোৱাকালি শিশুলীলা আৰম্ভ হৈ গৈছে আজি মহাৰাস আজি সঁচাই চামগুৰি চামগুৰি হৈ থকা নাই আজি চামগুৰি এখন দ্বিতীয় বৈকুণ্ঠ পুৰীলৈ পৰিণত হৈছে আৰু শ্ৰীকৃষ্ণৰ ৰাসলীলাল আজি যি মহাৰাস মহাৰাস এই মহাৰাস বৰ্তমান আপোনালোকে দেখিছে চলি আছে গতিকে অহাকালিলৈ এই মঞ্চতে আপোনালোকৰ মিদান সাংস্কৃতিক গোষ্ঠীৰ জৰিয়তে দক্ষযজ্ঞ ভাওনাখন উপস্থাপন হ'ব সেইসমূহ ৰাইজক আপোনালোকৰ মাধ্যমত এই তিনিদিনীয়া কাৰ্যসূচীত সহায় সহযোগিতা উপস্থিতি কামনা কৰিলোঁ হয় নিশ্চয়কৈ ক'ব লাগিব যে এনেধৰণে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চামগুৰিতে দেখিবলৈ পোৱা গৈছে উৎসাহ উদ্দীপনা